মই কেৱল এটাই বিচাৰো, আটাই মোক ভয় কৰি চলক। কিয়নো এই ভয়টো যিমান দিনলৈ জীয়াই থাকিব সিমান দিনলৈ মোৰ ৰাজত্ব চলি থাকিব। ভয় দেখুৱাই মানুহৰ হৃদয়ত ৰাজত্ব কৰিব নোৱাৰি, ভয় দেখুৱাই মানুহৰ মগজুত ৰাজত্ব কৰিব নোৱাৰি, আনকি নিজৰ ঘৰখনতো ৰাজত্ব কৰিব নোৱাৰি। আৰে বেদান্ত, তোৰ কাৰণে এটা হেৰাই যোৱা অতীত কি দৰকাৰ, সেই অতীতটোক আনি চবৰ আগত ফাদিল কৰি দিয়াৰ। মৰিচিকা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।